দৰ্শকসকল, ঐশ্বৰিক কাহিনীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক ক'বলৈ ওলাইছোঁ যে শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ আধাৰত কিছু কথা। বসুদেৱ দৈৱকীৰ বিবাহ কাৰ্য সমাপন কৰি ভাতৃ কংসই ৰথৰ বাগজৰি ধৰি বৰযাত্ৰীসহ সকলোৱে বসুদেৱৰ গৃহলৈ যাত্ৰা আৰম্ভ কৰিলে। কিন্তু আনন্দ বিষাদৰ মুহূৰ্তবোৰ শেষ নহওঁতেই অথন্তৰ ঘটিল যাত্ৰাৰ পথত। সাৱধান কৰি দিলে আকাশবাণীয়ে, সোঁৱৰাই দিলে কংসক দুৰ্যতিৰ অভিশাপ। স্নেহৰ ভগ্নী দৈৱকীৰ অষ্টম পুত্ৰই কংসক সংহাৰ কৰিব অৱলীলাক্ৰমে। মৃত্যুৰ আগজাননী পাই কংসই দৈৱকী আৰু বসুদেৱক দুয়োকে অন্ধকাৰ কাৰাগাৰত নিক্ষেপ কৰিলে। এটি এটি কৰি ছয় পুত্ৰক নিৰ্মম নিষ্ঠুৰতাৰে শিলত এচাৰি হত্যা কৰিলে। অৱশেষত প্ৰভু ভগৱন্তই সন্তজনৰ ৰক্ষাৰ ভাৰ নিজে গ্ৰহণ কৰি ভাদ মাহৰ অষ্টমী তিথিত শিলে বৰষুণে প্ৰকৃতিৰ ভীষণ দুৰ্যোগত অন্ধকাৰ কাৰাগাৰ পোহৰাই কৰি দিলে দেৱৰ মন্দিৰ। আৰু পুত্ৰৰূপে দৈৱকীৰ কোলাত জন্ম ল'লে অষ্টম পুত্ৰ কংসৰ প্ৰাণবয়ীৰূপে পূৰ্ব পৰিকল্পনাৰে। কাৰাগাৰৰ বন্ধ দুৱাৰ হাতত লৌহ জিঞ্জিৰি মুকলি কৰি কংসৰ অভেদ্য সামৰিক দুৱৰীৰ চকুত ঢলি দি বসুদেৱে কোলাত তুলি ফেনে ফুটুকাৰে উথলি উঠা যমুনা পাৰ কৰি গকুলৰ নন্দৰ গৃহত যশোদাৰ কোলাত পুত্ৰক থৈ আনিলে যোগমায়াক। প্ৰাণবৈৰী জন্মক্ষণ গণি গণি দুঃসংবাদ দিলেহি প্ৰহৰীয়ে, দৈৱকীৰ অষ্টম পুত্ৰ নহয় জন্মিছে কন্যাহে। কংসই জানিলে আকৌ দেৱতাৰ চালনা প্ৰতাৰণা। কংস লগে লগে কাৰাগাৰত উপস্থিত হ'ল আৰু পুত্ৰই হওক বা কন্যাই হওক, যি কংসৰ প্ৰাণবৈৰী দৈৱকীৰ কোলাৰ পৰা আজুৰি আনি কন্যা সন্তানটিক হত্যা কৰিবলৈ লোৱা পথৰ এটি বৃথা চেষ্টা কংসৰ। যোগমায়ে মহামায়াৰ ৰূপ লৈ আকাশমাৰ্গলৈ উৰা মাৰিলে। ঠিল ঠিল হাঁহিৰে ক'লে, কংস মাজৰাতি য'তে ত'তে উপজিছে প্ৰাণহন্তা তোৰ। বৃদ্ধকালত গকুলৰ ৰজা নন্দৰ পুত্ৰ সন্তান জন্ম হোৱাৰ বাতৰি পাই গকুল বৃন্দাবনৰ প্ৰজা আনন্দত আত্মহাৰা হৈ পৰিল। নন্দৰাজেও উলহ মালহেৰে পুত্ৰ জন্মৰ আনন্দত নন্দোৎসৱ পাতি প্ৰজাক আপ্যায়ন কৰিলে। কি যে বিচিত্ৰ লীলা প্ৰভুৰ! নাম কৃষ্ণ। আচাৰ্য গৰ্গই সোঁৱৰণি কৰি ক'লে, কৃষ্ণ এক ঐশ্বৰিক শক্তি, মহাবলী আৰু শতগুণৰ অধিকাৰী হৈ জন্ম ল'লে তোমাৰ গৃহত। আৰু কংসই জানিব পাৰি শক্তিশালী অনুচৰগণক গকুল বৃন্দাবনলৈ কৃষ্ণক বধিবলৈ আদেশ জনালে। বকাসুৰ, অঘাসুৰ, পলম্বাসুৰ, পুতনাকে আদি কৰি অসুৰাহি উপস্থিত হ'ল গকুল বৃন্দাবনত। প্ৰথমে আহিলে মোহিনী বেশে পুতনা। চালনাৰে কৃষ্ণক কোলাত তুলি বিষস্তন পান কৰালে। ভগৱান কৃষ্ণই ৰাক্ষসী পুতনাৰ স্তন কামুৰি কামুৰি পুতনাক নিশেষ কৰি দিলে। চক্ৰবাত অসুৰ আহি কোলাত তুলি মাৰিবলৈ লৈ গ'ল। শেষ কৰি জীৱন তাৰ দেখুৱালে মহিমা। এদিন কৃষ্ণই মাটি খালে। লগৰীয়াই গৈ যশোদাক ক'লে। যশোদাই কৃষ্ণক মুখ মেলি চাব খুজিলে, কিয় মাটি খালি বুলি। কিন্তু মুখ মেলাৰ লগে লগে বিস্মিত হৈ প্ৰণামহে জনালে। লাহে লাহে কৃষ্ণই লগৰীয়াৰ সৈতে বৃন্দাবনত গোবৎস চৰাবলৈ আৰম্ভ কৰিলে। সেই বৃন্দাবনত ধেনু চৰাই থকাৰ কালতে অঘাসুৰ, বকৰূপী বকাসুৰ, ধেনুৰূপী ধেনুকাসুৰ, পলম্বাসুৰ আদি কৰি অসুৰসমূহ নিধন কৰি শক্তিৰ পৰিচয় দিয়াৰ লগতে মুক্তি দিলে সাপগ্ৰস্তসকলকো। এদিন কালিন্দীৰ তীৰত খেলি থাকোঁতেই লগৰীয়াসকলে পিয়া গুচাবলৈ কালিন্দীৰ জলপ্ৰাণ কৰিলে। কিন্তু সেই হ্ৰদত দুষ্ট কালি সপৰিয়ালে বাস কৰিছিল আৰু হ্ৰদত সিহঁতৰ বিষ ঢালি থৈছিল। লগৰীয়াসকলে জলপান কৰাৰ লগে লগে অচেতন হৈ ভূমিত ঢলি পৰিল। কৃষ্ণই দেখিলে সখীসকলৰ প্ৰাণ সংকটত, লগে লগে অমিত নয়নে চাই জীৱনদান কৰিলে। দুষ্টক দমন সন্তক পালনৰ কৰ্তব্য পৰায়ণ শ্ৰীকৃষ্ণই জাপ দিলে কালিন্দীৰ জলত। গকুলবাসীক চমৎকাৰ দি দুষ্ট কালিৰ শিৰত উঠি দমন কৰিলে। দেৱৰাজ ইন্দ্ৰই এদিন অহংকাৰত মত্ত হৈ কৃষ্ণক পৰীক্ষা ল'বলৈ সাতদিন সাত ৰাতি ভীষণ গৰ্জনে শিলাবৃষ্টি বৰ্জপাত কৰিলে। হাহাকাৰ হৈ পৰিল গকুলৰ প্ৰজা আৰু জীৱ জন্তু আৰু পক্ষীকুল। লীলাময়ৰ মহিমা অপাৰ। গোবৰ্ধন পৰ্বত তুলি ধৰিলে আঙুলিৰ মূৰত। সমস্ত গকুলবাসী সেই পৰ্বতৰ তলত জীৱন ৰক্ষা পালে। দেৱৰাজে পৰাজয় বৰণ কৰি পুষ্পবৃষ্টি কৰিলে ভগৱান শ্ৰীকৃষ্ণক। ইয়াৰ উপৰিও কৃষ্ণ শিশুকালত লৱণু চুৰ কৰিছিল গোপীৰ ঘৰলৈ গৈ। নিজ গৃহতো লৱণু খাই ভাণ্ড ভাঙি লগৰীয়াক খুৱাই মাতৃ যশোদাৰ হাতত উৰালত বান্ধ লৈ অৱশেষ সাপগ্ৰস্ত দেৱতাক মুক্তি দিলে।
সেয়াই আছিল অৰ্জুন ভঞ্জন। পূৰ্বৰ আংগীকাৰ মানি শাৰদীয় পূৰ্ণিমাৰ ৰাতি ৰূপালী জোনাকে ভৰা যমুনাৰ বালিত কদম্বৰ ডালত উঠি সুমধুৰ বংশীধ্বনি কৰি পুলকিত কৰি তুলিলে গোপীৰ প্ৰাণ। 1600 গোপিনীৰ লগত খেলা পাতি কৰিছিল মহাৰাস, য'ত আছিল ভক্তিপ্ৰেম, সৎপ্ৰেম, ভকতিৰ মন্দাকিনী বোৱাই গোপীৰ মনোবাঞ্ছা কৰিলে পূৰ্ণ। ৰাসক ইয়াৰ অকৃত্ৰিম প্ৰেমেৰে জগতত ভক্তিৰ প্ৰেমৰ নিদৰ্শন দি আত্মাৰ পৰমাত্মাৰ মিলন কৰাই গোপীসকলৰ মনোবাঞ্ছা পূৰণ কৰিলে। কৃষ্ণ এক শক্তি, ই এক সংস্কৃতি, যাৰ দ্বাৰাই ৰাস আৰু নৱৰসৰ যোগেদি সমস্ত আত্মা পৰমাত্মাৰ মিলন ঘটাই জীৱৰ মুক্তিৰ উপায় প্ৰদান কৰে। দৰ্শকসকল, আমাৰ আজিৰ এই ভিডিঅ'টি চাই আপোনালোকে কেনে পালে আমাক তলত কমেণ্ট বক্সত জনাব। দৰ্শকসকল, ভিডিঅ'টি ভাল পালে যদি যিমান পাৰে সিমানেই শ্বেয়াৰ কৰক আৰু লাইক কৰিবলৈ নাপাহৰিব। দৰ্শকসকল, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আমাৰ এই চেনেল ঐশ্বৰিক কাহিনীত পাই থাকিবৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকনটোত ক্লিক কৰি অল অপশ্যনটোত ক্লিক কৰি দিব, তেতিয়াহে মই দিয়া ভিডিঅ' আপোনালোকে সকলোতকৈ আগতে লাভ কৰিব। ধন্যবাদ।